কবিতাটিৰ শিৰোনাম ফাগুন ফাগুন লগা হৃদয়খন। কথা অঞ্জলিকা গোস্বামী চৌধুৰী। কণ্ঠ আৰ কে প্ৰীতি। পেহুজালি পৰত চৰাইৰ চিকিৰ মিকিৰ গীতত সাৰ পাই খিৰিকীখন খুলি দিলোঁ। এজাক পচোৱা বতাহ আহি মোক বা দি গ'ল। হৃদয়ৰ কোহে কোহে মিঠা মিঠা পৰশেৰে পুলকিত কৰিলে মোৰ সৰ্বশৰীৰ। সৰল আলিংগনত বৈ আহিছিল প্ৰেমৰ প্ৰভা। কি যে নিবিড় সম্বন্ধ। পচোৱা জাকৰ লগত আলফুলা বুকুখন হাত বোলাই দিলোঁ। ভৰি পৰিছিল মোৰ আকুল হৃদয়। জিৰজিৰ বতাহত উৰি ফুৰিছিল মোৰ তপত নিশ্বাস। ৰিণিকি ৰিণিকি বাঢ়ি অহা কোনোবা অজান অচিনা বাঁহীৰ সুৰে মোৰ হৃদয় জোৰাইছিল। গুণগুণ ফাগুনৰ গান, বাসন্তীৰ মিঠা মিঠা সুৰ আৰু কলিজাত ফুলি ৰোৱা পলা শিমলু মদাৰৰ ৰঙা হাঁহি অনুভৱেৰে মোৰ হৃদয়খন চুই চালোঁ। মিঠা সান্নিধ্যৰ তপত নিশ্বাসবোৰ যেন এটি ৰঙীন আশ্বাস। ফাগুনৰ ৰং হৈ হৃদয়ত থাকক বৈ প্ৰেমৰ এখনি নৈ।